বমা চমাও থাকিব পাৰে গাইছ মাকৰা চাকৰাও কিবা থাকিব পাৰে কিন্তু চলি এই প্ৰব্লেম লৈছে প্ৰব্লেম নহয় কাজি টেঙা বাকী উলিয়াচোন গীতটো পাৰাই চিন গীত লৈছে কাজি টেঙা কালি বিশাল এখন ভোজ হ'ব না কি চব গেলি হ'ল কালি বাৰদে বুলি বাল গোটা শেষ কৰি দিছে বাৰু কি আনিছে বাকী Hey guys, welcome to the Mimmoy Sharma Assam Thoketa video মই গেল Mimmoy Sharma guys মানে আজি আহি গেল মাথাত নাকি বহুত ঠান্ডা পড়ছে হয় হয় মানে গাইস ইনানে তো ডিম্পুদাত তো বাড়ে গেলে গাইস তার মানে এই কেদিন সবনে মানে বাড়ে ইমিয়ান বাড়ে কেদিনত নাকি আমার মাজতে বেতালদারও বাড়ে বাকি মোর বাড়ে এসি কালি মানে গাইস কালি পুয়াই বাকি আজি এসে আমার মানে ইরফান ভাই যে 26 আছে গাইস তার বার্থডে গতিকে পুয়া পারে মাতি আছে গাইস একবার বলে তার বার্থডে যাবা লাগে গতিকে এটা বলকচোন গাইস তারে আগতে অলপমান কাম আছে মানে গাইস সাইকেলখন অলপমান কিবা কানি বেয়া হৈ আছে গাইস মানে অলপ ঠিক করবে আছো বাকি ফেলে রিংটো বেয়া আছে গতিকে আগে ফার্স্ট সাইকেলখনৰ কামটো করো তার পিছত তার বার্থডে যাম বঢ়িয়াকে গাইস এটু মানে আছে সাইকেলৰ আগৰ মানে ৰিংটো যন্ত্ৰ একদম বেয়া হৈ গৈছিল গাইস কন্ডিশনটো আপোনালোকে চাই লবা পাৰে এতিয়া মানে সাইকেলখনৰ নতুন এটা লগাইলো গাইস পিছতটোৰ কন্ডিশন ঠিকই আছে আগতটো একদম বহুতখিনি বেয়া হৈ গৈছিল গাইস গতিকে এতিয়া সাইকেলখনৰ ফাইনেল লুকটো আপোনালোকক অলপ পিছত দেখাম গাইস এতিয়া ইৰফানৰ বাৰ্থডে যাবা লাগে গাইস ফোন মাৰি আছে একদম 40 বাৰ মান গাইস ফোনে মাৰছি গতিকে এতিয়া ভাতটো খাই বাকি গাইস ৰাজাৰ বাৰ্থডে যাবার কাৰণে মই তাৰ মানে ভাত খাই গাইস বঢ়িয়াকে আহি গেলো এতিয়া মানে এতে কিবা এটা গিফট লৈছো গাইস তাৰ কাৰণে এতিয়া ভিতৰত গাইস কি আছে এতিয়া আপোনালোকক গাইস নকওঁ আপোনালোকে ভিডিওটো স্কিপ নকৰাকৈ যাব চাই সি তাক পুৰা একদম আনবক্সিং কৰিবা দিম গাইস কেমেৰাৰ আগত ইয়াৰে ভিতৰে গাইস ধামাকা বস্তু আছে বোমা চমাও থাকিব পাই দে গাইস ৰিস্ক নাই Hey guys, মানে এতিয়া আহি গেলো ফাইনালি ইরফান ভাইৰ বাৰ্থডেত বাকি আজি আইবাই খোজা নাছিলে বহুত কাম কৰো কিবা এটা আনছো দে হে গাইছ ইতিয়াতো হনাৰ আগে গাইছ চাও কৰি থাকে ইমান ইচ্ছা না বাকি তোৰ বাৰ্থডে বাকি বাৰ্থডে বেছা থাকিল ইরফান ভাই কেনা বাকি গেলি হল বাকি কিবা এটা আগতে সৰু এটা গিফ্ট আনছো এই পকেটত আমাৰ বেয়া হৈ গেল মোবাইলটো বহুত দিন আগতে পাইছিল একদিন বাৰ্থডেত যাব বছৰ আমি দিছিলো এতিয়া হিতে লৈছে এক বছৰ এনে কৈছে গাইছ থাকলে ইয়াত দিবা লাগব দে গম পাইছো বাকি এটা গাইছ এটুই আছে আমাৰ মেইন গিফটটো মানে এটু এটা আনবক্সিং কৰিব লাগিব বাকি কেনা আরিফ ভাই গিভেনছো আর বাকি তোর কারে বাৰ্থডে কিনছে যাবা লাগব হনাৰ এতিয়া গাইছ খুললিয়াকে ইমান মানে অধৈৰ্য হৈ গেছি দে আইবা লাগব বাকি এটা গিফটটো ই গাইছ আনবক্সিং কৰে দে আনবক্সিং কৰ এতিয়া মানে গেছ কৰি আছে কি আছে তাৰ মানে গিফটৰ ভিতৰে পৰমস্তান দমান তো এটো কমলা আছে নেকি না কিবা আছে কিন্তু থইব পাৰা না আনবক্সিং কৰিছে মাৰে খানে কি কিবা কিন্তু বমা চমাও থাকিব পাৰে গাইছ মাকৰা চাকৰাও কিবা থাকিব পাৰে কিন্তু চলি এই প্ৰব্লেম লৈছে প্ৰব্লেম নহয় কাজি টেঙা বাকী উলিয়াচোন গীতটো পাৰাই চিন গীত লৈছে কাজি টেঙা শুন বাৰু তোক মই কাজি টেঙা কিয় দিছো তাৰ কাৰণটো কৈ আছো শুন আগে কৈছো যিহেতুকে তই ইনষ্টাগ্ৰামত ইমান কণ্টেণ্ট বনাৱ তাৰ কাৰণে তোৰ অলপ মাথাটো ঠাণ্ডা হ'ব লাগিল তাৰ কাৰণে তইৰে বঢ়িয়াকে মানে চৰবত খাবি ফ্ৰিজত পাৰে বৰফ লবি বঢ়িয়া হয় কাজি টেঙা আৰু গাইছ পাৰ্টি দিব বাকী কেনে আৰিফ ভাই গিফটটো কেনে লাগছি এনে ভয় লাগে না কাজি টেঙা ভাল লাগছি তার হয় শরবত তো খাবার বই কি করব কাম ধরে কাল তোর বার্থডে কি যে বাচ্চা যাই নিয়ে যাব পারে ডাইরেক্ট হ'ব দে গাইস কালি মোর বার্থডে এতিয়া বাকি ভাইয়া সব কালি গেলি হল কালি এখন বিখিয়া লব একদম তাতে ভোজ কালি আর বার্থডে নহয় তাকাই তো মাতলু হই দেছোন নাকি দে হে গাইস ইনা কবা ধরছি কিবা কো বাকি আকু নকাম কি কম তই ঢং কৈছা বোলে বাৰ্থডেত নামটা কৈ দিছি একবাৰ কালি বিশাল এখন ভোজ হ'ব নাকি সব গেলি হল কালি তুই এসে বাৰ্থডে বুলি বাল গোটা শেষ কৰি দিছি ওরে তো মাছছে গিয়া বাকি ইরফানক লাগে মোটা গিভেনছো কি আনছে বাকি এখন যাও নেকি দি লাগে ওই ইরফান এখন লাগবো না এক লাগবো এনো ভিডিও ভাল করে সাবিয়া শর্মা দে গাইস এতে মানে ফালতুমি বহু ডাল তার মানে ভিডিওতে এতিয়া মেইন কথাত লগিয়া ও বাকি ইরফান ভাই বেয়া নাপি এনা খানি গিফট দিয়া কাৰণে মই তো বহুতখিনি চিন্তা কৰিছো যেহেতু ভাল এটা তো সময় দাদা বাকি আবি তোরা দেখা পাবা নরে গাইছে এটা রিভিল করবে না তোর মান্থলি ইনকাম ইনস্টাগ্রামত হে গাইস
তন্ধকাৰ কিনো মিছা কথা কম আৰু মই হে গাইছ কিবা এটা দিছি এতিয়া মানে গাইছ চাওমিন এক পেকেট খাম দে যায় নাকি বহুত কিটা খাওয়ারে চাওমিন বেশ বিরিয়ানি কিটা টাকা বিরিয়ানি হয় হয় হে আমি বুঝ তার কো মানে বুঝি বুঝি বেশি খানা আর পয়সা লাগবো হ্যাঁ লাগে মতো আছে নি এটা দিবি আরিম এ কালি দিবি দে বাদ দে দিনা কালি কিন্তু কি যায় বাত না কিন্তু আর হয় হয় দে তে গাইছ হে গাইছ মানে এতিয়া আহি আছো আমাৰ ৰাস্তা দি আজি মানে চাইকেলখন গাইছ বেলেগ সেইখন চাইকেল তাৰ মানে গাইছ যি মডিফাই কৰিছোঁ মানে যি ঠিক কৰিছোঁ আৰু একজাক দবা থাকছা বৰষুণ গাল গাইছ ৰাস্তাটোৰ কণ্ডিশ্যন দেখছি আপোনালোকে তাৰমানে এখানে উলিওৱা নাই গাইছ আজি বোলে এখানে চলাওক অলপ মানে চাইকেলৰ মানুহ যেনেকৈ গাইছ চলা বা কাপোৰ চেঞ্জ কৰি থাকে সেনেকৈ চাইকেলৰ মানুহ অলপ চেঞ্জ কৰি থাকিব লাগে গাইছ গতিকে এতিয়া ঘৰত লৈ গাইছ যাই আছোঁ বাৰ্থডেত একদম ধামাকা লাগিল কিবা এটা দিছি দেই সৰুকৈ গতিকে এতিয়া বলক হে গাইছ বাকী মানে এতিয়া অলপ খেলবা আহি গ'লোঁ এতিয়া মানে মোৰ লগত আছে চিন্ময় ঐ মই গীতটো কেনে লাগছি আজিওতো এইলে তাৰমানে এটা মাথা দি কাম নহয় গাইছ ইয়াৰো অলপ মাথাটো আছে বাকী এতিয়া গাইছ কি দিয়া তন্ধে কচোন গাইছ গৰমৰ দিন গতিকে সি গাইছ জইন চৰবত খাই গিলাচ বহুত তাৰ কাম আহিব আৰু গাইছ তাক কলম এটা দিছোঁ দেচোন গাইছ কলমটো দি এতিয়া লেখফে পাৰিব গাইছ বাকী এগিলা চলি চাচোন খুব পাৰাই এগিলা চলি আহে ভিডিঅ'টো আগতে নষ্ট কৰি দিয়ে গাইছ এতিয়া অলপ এটা মেটচ খেলাওঁ গাইছ IPL T20 খেলাম চিন্ময় ভাৰ্চেছ মোৰ মোৰ বই কেনেবা এগিলা চলি চাচোন বাকী গাইছ আজি বাৰ্থডেটোৰ গিফ্টটো কেনে আছে গাইছ চবে এটা কমেণ্ট কৰি দিবা আৰু গাইছ ভিডিঅ'টো এতিয়াতে শেষ হোৱা নাই গাইছ আৰু মানে এতিয়া ধামাকা খেলাৰ ভিডিঅ' হ'ব গাইছ তাৰে পিছত বিজেলিত যাম কালি মোৰ বাৰ্থডে তাৰে উপলক্ষে কিবা এটা কিনিব লাগিব চাই আছে গাইছ কিবা বাকী এই চিন্ময় ভাই বোলে কিবা এটা কয় মোৰ বাৰ্থডে উপলক্ষে কালি তো মানে ইরফানতো বাৰ্থডে গেল তোমার কালি বাৰ্থডে কি হব মানে পিছে আয়োজনটো কি মোৰ বাৰ্থডে গাইছ মোৰ বাৰ্থডে কি হ'ব আৰু বিশাল এখন পোষ্টাৰ মানে গাইছ চব মানে একদম আহি যাবি আজি যাব না আপলোড ভ্লগটো গতিকে গাইছ চবখিনি এতিয়া যাব গাইছ মানে চবখিনি মানে আহিলি হ'ল কালি বাৰ্থডেত নাকি তো টেনিছ বল কিনি আনিলোঁ গাইছ এতিয়া মই লেবেল দি আছে কোনোবাই বেলেগে গতিকে এতিয়া কি আৰু কম গাইছ কালি চবে আহি যাবি বাৰ্থডেত গাইছ কালি বিশাল এটা ভোজৰ খানা হ'ব মানে গাইছ গতিকে বাকী ইফালে চলি নাখায় গোটাই জেংকি থাকে হাল্লা কৰি থাকে গাইছ ভিডিঅ'টো মানে না কি এতিয়াতে গাইছ মেটচ খেলাওঁ গতিকে আপোনালোকে মেটচখন ইনজয় কৰক গতিকে এই গাইছ ফাৰ্ষ্ট মেটচখনত তাৰমানে মই ফাৰ্ষ্ট বেটিং কৰিছিলোঁ এক দিলোঁ 2024 টাৰ্গেট এতিয়া গাইছ তাৰ টাৰ্গেটটো জইন গাইছ চেছ কৰিব নৰে তেতিয়া মই জহালোঁ জইন চেছ কৰিব পাৰে সি জয় হ'ল গতিকে এতিয়া গাইছ পূৰা ধামাকা খেলা হ'ব যাইছে এই গাইছ ডাইৰেক্ট মাজত ষ্টেণ্ড নিছোঁ এগিলে আমাৰ আগত পাৰে নেকি গাইছ খেলবা মাত্ৰ এটা উদা চাইৰেন মাৰি আউট বাকী তাৰ অনুভৱটো কেনে আউট যি গেলা ইমান বেয়াকৈ মানে এতিয়া কি বুলি কম আউটলি মানুহ কেনে লাগে না কি ইমান কষ্টকৈ বল দিলে এই তিনিটা বলতে আউট গতিকে এতিয়া গাইছ আৰু মোৰ বেটিং আহিল এইবাৰ আৰু অলপ বেছিকৈ গাইছ খেলাম মই হে গাইছ মানে এতিয়া আহি পালোঁ গাইছ ঘৰ আজি খেলিলোঁ বাকী আৰু ইৰফান ভাইৰ বাৰ্থডেতো গ'লোঁ গাইছ বাৰ্থডেত মানে জাষ্ট এটা প্ৰেংকৰ কাৰণে গাইছ তাক এটা এনে গিফ্ট দিলোঁ তাক আচলতে মোৰ সেইটো গিফ্ট দিয়াৰ গাইছ হেৰিটো নাছিল এনেই জাষ্ট এটা ভিডিঅ' কৰিলোঁ গাইছ ফানিৰ কাৰণে গতিকে কিবা যেন ভুল হৈছে ক্ষমা কৰি দিব গতিকে গাইছ আজিৰ ভিডিঅ'টোত এইখিনি আছিল ভাল লাগে এটা লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইবটো কৰি দিব আৰু কালি নেক্সট ফটোত লগ পাইছোঁ গাইছ আজিৰ কাৰণে আৰু এইখিনিয়ে দিয়া